हेलो गाइज की खबर तुम्हालोकर आशा करूँ भाले मैं रिहान आज तुम्हालोकर বাবে লৈ আহিছোঁ এটা নতুন ভিডিঅ'টো হ'ল ক্লাছ 12 মিলন নামৰ কবিতাটোৰ কোৱেশ্চন এণ্ড আনসাৰ আৰু তাৰ মূল ভাৱ এইটো পাৰ্ট 1 পাৰ্ট 2 নেক্সট কালিলৈ নহলে পৰহিলৈ দিব পাৰোঁ পাৰ্ট 1ত মই আজি চেপ্টাৰটোৰ আধা কোৱেশ্চন এণ্ড আনসাৰ ডিসকাস কৰিম আৰু পাৰ্ট 2ত বাকিখিনি তো বলা ষ্টাৰ্ট কৰোঁ মিলন কবিতাটোৰ মূল ভাৱ হ'ল পৰম ব্ৰহ্মৰ লগত মানৱ আত্মাৰ মিলনেই মিলন কবিতাটোৰ মূল কথা ভাৰতীয় দৰ্শনৰ মূল সুৰ এটা কবিতাটোত ধ্বনিত হৈ আছে কবিতাটোত কবিৰ পাৰ্থিৱ আকুলতা আৰু অপাৰ্থিৱ বিশালতা একাকাৰ হৈ কবিতাটোক ৰহস্যঘন কৰি তুলিছে সৰ্বসাধাৰণে চাক্ষুক দৃষ্টি নেদেখা পৰম আৰাধ্যক কবিয়ে মন চকুৰে দেখিছে কবিৰ অন্তৰৰ নিভৃত কোণত পৰমজনাই যেন ঘৰ সাজি বহিছে জোনাক ভৰা আকাশৰ তলত তীৰবীৰ তৰালিৰ মাজত সন্ধিয়াৰ কানিমুনি পৰত কৰা ধ্যানত কবিয়ে অনুভৱ কৰে পৰম আৰাধ্যৰ অস্তিত্ব মাজনিশা সমস্ত জগত আৰু ইয়াত বাস কৰা প্ৰাণীকুল গভীৰ নিদ্ৰাত থকা সময়তো কবি মানসত জাগি উঠে পৰম আৰাধ্যৰ অনুভৱ কাহিলী পোৱাতে প্ৰত্যক্ষ কৰা প্ৰকৃতিৰ নিৰলা ৰূপ সৌন্দৰ্যৰ সুসময় কবিৰ ভগৱত প্ৰীতিৰ ধাৰণাক আৰু গভীৰ কৰি তোলে মুঠতে ধৰাৰ বুকুত অনবৰতে তেওঁ একাকাৰ হৈ পৰে পৰম আৰাধ্যৰ উপস্থিতিৰ উপলব্ধিৰ সৈতে মনোজগতত অহৰহ যেন পৰম আৰাধ্যৰ স্থিতি পৰম আৰাধ্যৰ সৈতে তেওঁৰ মানসিক মিলনে কবিতাটোত ব্যক্ত হৈছে অন্তৰ্দৰ্শনৰ এনে ৰূপে পাঠককো ভৰাই তোলে পৰম আৰাধ্যৰ উপস্থিতিৰ অনুভৱেৰে কবিৰ কৃতিত্ব ইয়াতেই ভাৰতীয় দৰ্শনৰ জটিল দাৰ্শনিক তত্ত্ব কবিতাটোৰ মূল ভাৱ হোৱা সত্ত্বেও শান্ত সমাহিত আৰু কৰুণ আকৃতিৰে ভৰা বাবে কবিতাটোৱে সাধাৰণ পাঠককো চুই যায় মূল ভাৱখিনি ইমানখিনি আছিল এতিয়া আহো পাঠভিত্তিক প্ৰশ্ন উত্তৰলৈ ইয়াৰে অতি চমু প্ৰশ্ন উত্তৰ যাৰ প্ৰতিটোৰ মূল্যাংক 1 কৈ থাকিব এক নম্বৰ কোৱেশ্চনটো হ'ল নলিনীবালা দেৱীক কি কবি ৰূপে জনা যায় আনসাৰ নলিনীবালা দেৱীক অসমীয়া সাহিত্যত ৰহস্যবাদী বা অতীন্দ্ৰিয়বাদী কবি ৰূপে জনা যায় ছেকেণ্ড কোৱেশ্চন নলিনীবালা দেৱীৰ আত্মজীৱনীখনৰ নাম কি ইয়াৰ আনসাৰটো হ'ল নলিনীবালা দেৱীৰ আত্মজীৱনীখনৰ নাম হ'ল এৰি অহা দিনবোৰ জাগৃতি কাব্যগ্ৰন্থখনৰ মাজেৰে কবিৰ কি মনোভাৱ প্ৰকাশ পাইছে জাগৃতি কাব্যগ্ৰন্থখনৰ মাজেদি কবিৰ স্বদেশ প্ৰেমৰ মনোভাৱ প্ৰকাশ পাইছে মিলন কবিতাটোত কবিয়ে তোমাৰ বুলি কাক বুজাইছে মিলন কবিতাটোত কবিয়ে তোমাৰ বুলি তেওঁৰ পৰম আৰাধ্য পৰম ঈশ্বৰৰ কথা কৈছে নলিনীবালা দেৱীয়ে কোনখন কাব্যগ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল নলিনীবালা দেৱীয়ে তেওঁৰ অলকানন্দ কাব্যগ্ৰন্থখনৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল এতিয়া আহোঁ আমি খ নম্বৰলৈ ইয়াত আমি চমু প্ৰশ্ন উত্তৰৰ বিষয়ে আলোচনা কৰোঁ তোমালোকক এই কুৱেশ্যন আনচাৰবোৰৰ বাবে 2 বা 3 মাৰ্কছ থাকিব এক্সামত এক নম্বৰ কুৱেশ্যনটো হ'ল নলিনীবালা দেৱীয়ে ৰচনা কৰা দুখন জীৱনীৰ নাম লিখা ইয়াৰ আনচাৰটো হ'ব নলিনীবালা দেৱীয়ে ৰচনা কৰা দুখন জীৱনীমূলক গ্ৰন্থ হৈছে স্মৃতি তীৰ্থ আৰু বিশ্বদীপা 2 নম্বৰটো কবিৰ পৰম আৰাধ্যজনে আহি নিতে তেওঁক কেনেকৈ দৰ্শন দিয়ে কবিৰ পৰম আৰাধ্যজনে তেওঁক প্ৰতিদিনে আহি মানসৰ তীৰে তীৰে দেখা দিয়ে অৰ্থাৎ কবিয়ে তেওঁৰ পৰমজনৰ অস্তিত্ব প্ৰতিদিনে সপোনে দি থাকে নিজৰ হৃদয়ৰ মাজত অনুভৱ কৰে আৰু এনেদৰেই তেওঁ অন্তৰৰ মাজত পৰম আৰাধ্যজনৰ দৰ্শন লাভ কৰে 3 নম্বৰ কুৱেশ্যনটো হ'ল কবিয়ে আছা মোৰ নিজান কোণত বুলি কাৰ কথা বুজাইছে উত্তৰ আছা মোৰ নিজান কোণত বুলি কবিয়ে তেওঁৰ পৰম আৰাধ্যজনৰ ভগৱানৰ কথা বুজাইছে 4 নম্বৰ কুৱেশ্যনটো হ'ল কোনে নিয়ৰৰ মালা গাঁঠি পোৱা কবিক দেখা দিয়েহি ইয়াৰ আনচাৰটো হ'ব কবিৰ পৰম আৰাধ্যজনে নিয়ৰৰ মালা গাঁঠি পোৱা কবিক দেখা দিয়েহি 5 নম্বৰটো কুৱেশ্যনটো হ'ল ভাগৰুৱা হৈ টোপনিৰ কোলাত থাকিলে কবিয়ে কাক দেখা পায় আনচাৰ ভাগৰুৱা হৈ টোপনিৰ কোলাত থাকিলে কবিয়ে তেওঁৰ পৰম আৰাধ্য ভগৱানক দেখা পায় যদিও মই ইয়াত পঢ়ি দিছোঁ ধুনীয়াকৈ তোমালোকে ধুনীয়াকৈ স্ক্ৰীনশ্বট মাৰি পেলাই লৈ পেলাই লিখিব পাৰা আৰু এইটো পাৰ্ট 1 পাৰ্ট 2 আকৌ আহিব তো আজিলৈ বিদায় লৈছোঁ নেক্সট পাৰ্ট 2 লগ পাম